অক্টোবৰ মাহত আমি সাতাইছ হাজাৰ পৰিয়ালক পানী দিম এই এৰিয়াবোৰ হ'ব আমাৰ জি এছ ৰোড আৰু জি এছ ৰোডৰ পৰা আৰম্ভ কৰি আপোনাৰ ডাউনটাউন এৰিয়াৰ মাজৰ যিখিনি এৰিয়া তাত পানী দিয়া হ'ব লগতে গীতা মন্দিৰ বি জি ইয়াৰ্ড মদগৰীয়া নাৰেংগী আৰু পাথৰ কুঁৱাৰী ইয়াতেও আমি অক্টোবৰ মাহত পানী দিম অক্টোবৰ মাহতে লগতে আমি ৰৌতলা ভিলেজ ৰংমহল ভিলেজ প্ৰভাত মুকলকতা ভিলেজ মাৰিয়াপট্টি পানীপাৰা বামুণী ভিলেজ আগ্য়াথুৰি এইটো নৰ্থ গুৱাহাটীৰ যিখিনি এৰিয়া আছে তাতেও পানীত আমি অক্টোবৰ মাহত দিম নৱেম্বৰ মাহত আমি ৰূপনগৰ শ্ৰীমন্তপুৰ চিলাৰাইনগৰ আনন্দ বজাৰ জি এছ ৰোড জি এম চি এইচ হোষ্টেল লাল গণেশ গণপতি নগৰ ওডাল বখৰা এই অঞ্চলত আৰু লগতে বৰ্ষাপাৰা লখৰা বালাজী মন্দিৰ দ্বিতীয় ৰয়েল গ্ল'বেল স্কুল আমাৰ হাইৱেৰ ওচৰৰ যিখিনি এৰিয়া আছে হাতীগাঁৱৰ পৰা আৰম্ভ কৰি ভেটা পাৰা সৰু সোজাই দক্ষিণ গাঁও পয়ত্ৰিশ হাজাৰ পৰিয়ালক পানী দিম আৰু নৱেম্বৰৰ ভিতৰত এক লাখ পঁচিশ হাজাৰ পৰিয়ালক পানী দিয়াৰ ব্যৱস্থাটো আমাৰ জাইকোৱা প্ৰকল্পৰ যিটো চাউথ ৱেষ্ট চাউথ গুৱাহাটী প্ৰজেক্ট আছিলে এই প্ৰকল্পটো সম্পূৰ্ণ হ'ব আজি আপোনালোকৰ মাধ্যমত মই দুই এটা ৰিকুৱেষ্টো গুৱাহাটীবাসী ৰাইজক কৰিব খুজিছোঁ প্ৰথমটো হ'ল যিটো এৰিয়াত পানী দিয়াৰ ব্যৱস্থাটো হয় তাত সামূহিকভাৱে যদি দৰ্খাস্ত কৰা হয় আমাৰ চেল্ফ হেল্প গ্ৰুপ আৰবান চেল্ফ হেল্প গ্ৰুপে ঘৰে ঘৰে গৈ আছে আপোনালোকে দৰখাস্ত কৰিব আপোনালোকে দৰখাস্ত নকৰিলে কি হয় এখন এই গলি এখনত পঞ্চাছ ঘৰ মানুহ যদি থাকে আৰু মাত্ৰ যদি বাৰ চৈধ্য ঘৰ মানুহে এপ্লাই কৰে ৰাস্তাটো খান্দি কানেকশ্যনটো দিয়া যায় দেখা যায় যে তাৰ পিছত এজন দুজনকে আৰু কানেকশ্যন এপ্লাই কৰে কিন্তু বাৰে বাৰে ৰাস্তা খান্দাটো উচিত নহয় বুলি গলি এখনত যেতিয়া পানী কানেকশ্যনটো দিয়া হয় সকলোৱে একেলগত যদি আবেদন কৰে এইটো খুব ভাল হ'ব বুলি মই ভাবোঁ ৰাস্তা একবাৰেই খান্দিব লাগিব আৰু একেবাৰে সকলোকে কানেকশ্যনটো দিব পাৰিম দ্বিতীয় এটা সমস্যা আহি আছিলে যে গুৱাহাটীত বহুত মানুহ আছে এঘাৰ হাজাৰ টকা কানেকশ্যনৰ পইচা দিব নোৱাৰে তাৰ কাৰণে আমি ইনষ্টলমেণ্টত এতিয়া এপ্লিকেশ্যনৰ যিটো এঘাৰ হাজাৰ টকা আছিলে এইটো আমি ইনষ্টলমেণ্টত লোৱাৰ ব্যৱস্থা কৰিছোঁ আৰু যিসকল দুখীয়া আছে তেখেতসকলক এটা চাবচিডি দিয়া হব ডিপাৰ্টমেণ্টে অতি সোনকালে জি এম চিৰ লগত কথা পাতি মেয়ৰ ডাঙৰীয়াৰ লগত কথা পাতি দুখীয়া মানুহক কিমানকে চাবচিডি দিয়া হব তাৰো ঘোষণা আজিকালিৰ লগতে সকলোকে বিশুদ্ধ পানী দিয়াৰ যিটো প্ৰকল্প সকলোৱে পানী লব লাগে কাৰোবাৰ যদি অসুবিধা আছে বিভাগৰ লগত জল বৰ্ডৰ লগত আপোনালোকে এপৰ জৰিয়তে কানেকশ্যনটো এপ্লাই কৰিব পাৰে কোনো অফিচত যাব নালাগে জাল বৰ্ডৰ যিটো এপ আছে তাতে এপ্লাই কৰিব পাৰে তাতে পইচাটোও দিব পাৰে আৰু গোটেই ব্যৱস্থাটো হ'ব আমি দিব পৰা অৱস্থাত আছো পঞ্চল্লিছ হাজাৰক পঁচিছ হাজাৰে দৰ্খাস্ত কৰিছে তেখেতসকলকে পানী দিয়া ব্যৱস্থাটো বুজিছোঁ যে আপোনালোকে আবেদন কৰক নহ'লে বাৰে বাৰে ৰাস্তা খান্দিলে আপোনালোকেও কষ্ট পায় আমাৰো খৰচ বেছি হয় আমিও মনত কষ্ট পাওঁ চ' একেলগত দৰ্খাস্ত কৰিলে একেবাৰে একেদিনে ৰাস্তা খান্দি গোটেই মানুহখিনিক এই বাইলেনৰ ভিতৰত গলিৰ ভিতৰত কানেকশ্যনবোৰ দি দিব পাৰি নহলে আজি দহজনে আপ্লাই কৰিলে আৰু তিনিমাহ পিছত খান্দিব লাগে ৰাস্তা খান্দিব লাগে যেতিয়াই মানুহ আপ্লাই কৰিব ৰাস্তা খান্দি মেইন পাইপৰ লগত কানেকচন কৰি ঘৰত পানীটো দিব লাগে আৰু ৰাইজে বেয়া পায় আপোনালোকে একেলগত যদি কৰে খুব ভাল যিকোনো খবৰৰ বাবে যোগাযোগ কৰক আমাৰ এই নম্বৰত ছেভেন জিৰ' ডাবল নাইন জিৰ' ওৱান ছেভেন ডাবল থ্ৰী জিৰ' আৰু ছেভেন জিৰ' ডাবল নাইন জিৰ' ওৱান ছেভেন ডাবল ওৱান জিৰ'